কেইদিনমান আগতে মই আপোনালোকক এনাউন্স কৰিছিলোঁ যে সেলফ হেল্প গ্ৰুপত থকা বাইদেউসকলক আমি লাখপতি বাইদেউ বনাব লাগিব লাগিবনে নাই কোন কোন আছে সেলফ হেল্প গ্ৰুপত চাওঁ কোন কোন আছে আত্মসহায়ক গ্ৰুপৰ মেম্বাৰ ফৰ্ম কোনে কোনে ল'লে থিয় হওক আপোনালোকক কি কৰিব লাগিব আপোনালোকে এক মাহ পঞ্চল্লিছ দিনৰ ভিতৰত যেনেকৈ ফৰ্ম এদিনতে আপোনালোকে ল'লে সেইকাৰণে দালালবিলাকে গমেই নাপালে কেতিয়া ফৰ্ম ল'লে একেদিনাই লৈ ল'লে এতিয়া ফৰ্ম ফিল আপৰ মই এদিনেই সময় দিম একমাহ পিছত যে আজিৰ দিনটোতে ফৰ্ম ফিল আপ হ'ব কিয় দালালে গম পাব নালাগে ৰাতিপুৱা গম পাব আপোনালোকে আহি ফৰ্মটো জমা দি দিব আৰু তাৰপিছত দালালবিলাকে গম নোপোৱাকৈ বেংকত দহ হাজাৰ টকা টিপলিং কৰি সোমাই যাব এই দহ হাজাৰ টকা যেতিয়া আপোনালোকে ভাল কৰি খৰচ কৰিব তেতিয়া মই বেংকক ক'ম যে আপোনালোকে চাৰে বাৰ হাজাৰ টকা আই মাতৃসকলক লোন দিয়ক আৰু নতুনকৈ চাৰে বাৰ হাজাৰ টকা মই আপোনালোকক আকৌ বিনামূলীয়াকৈ বেংকৰ একাউণ্টত দি দিম তাৰমানে পঁচিছ হাজাৰ হৈ গ'ল দহ হাজাৰ দহৰ লগত পঁচিছ পঁয়ত্ৰিছ এনেকৈ আমি গৈ গৈ আপোনালোকে উপাৰ্জন কৰিব লাগিব আৰু লাষ্টত আপোনালোকৰ নামটো হ'ব লাখপতি বাইদেউ তাৰমানে এক লাখ টকাৰ উপাৰ্জন হ'ব বুজি পালেনে এতিয়া লাখপতি বাইদেউ বুলি ক'লে যিসকলে বুজি পালে জোৰ কৰি হাত চাপৰিব যাওক বা নাজিৰাত মানুহে ফটক কৰি বুজি পায় কেইদিনমান আগতে মই আপোনালোকক এনাউন্স কৰিছিলোঁ যে সেলফ হেল্প গ্ৰুপত থকা বাইদেউসকলক আমি লাখপতি বাইদেউ বনাব লাগিব লাগিবনে নাই কোন কোন আছে সেলফ হেল্প গ্ৰুপত চাওঁ কোন কোন আছে আত্মসহায়ক গ্ৰুপৰ মেম্বাৰ ফৰ্ম কোনে কোনে ল'লে থিয় হওক আপোনালোকক কি কৰিব লাগিব আপোনালোকে এক মাহ পঞ্চল্লিছ দিনৰ ভিতৰত যেনেকৈ ফৰ্ম এদিনতে আপোনালোকে ল'লে সেইকাৰণে দালালবিলাকে গমেই নাপালে কেতিয়া ফৰ্ম ল'লে একেদিনাই লৈ ল'লে এতিয়া ফৰ্ম ফিল আপৰ মই এদিনেই সময় দিম একমাহ পিছত যে আজিৰ দিনটোতে ফৰ্ম ফিল আপ হ'ব কিয় দালালে গম পাব নালাগে ৰাতিপুৱা গম পাব আপোনালোকে আহি ফৰ্মটো জমা দি দিব আৰু তাৰপিছত দালালবিলাকে গম নোপোৱাকৈ বেংকত দহ হাজাৰ টকা টিপলিং কৰি সোমাই যাব এই দহ হাজাৰ টকা যেতিয়া আপোনালোকে ভাল কৰি খৰচ কৰিব তেতিয়া মই বেংকক ক'ম যে আপোনালোকে চাৰে বাৰ হাজাৰ টকা আই মাতৃসকলক লোন দিয়ক আৰু নতুনকৈ চাৰে বাৰ হাজাৰ টকা মই আপোনালোকক আকৌ বিনামূলীয়াকৈ বেংকৰ একাউণ্টত দি দিম তাৰমানে পঁচিছ হাজাৰ হৈ গ'ল দহ হাজাৰ দহৰ লগত পঁচিছ পঁয়ত্ৰিছ এনেকৈ আমি গৈ গৈ আপোনালোকে উপাৰ্জন কৰিব লাগিব আৰু লাষ্টত আপোনালোকৰ নামটো হ'ব লাখপতি বাইদেউ তাৰমানে এক লাখ টকাৰ উপাৰ্জন হ'ব বুজি পালেনে এতিয়া লাখপতি বাইদেউ বুলি ক'লে যিসকলে বুজি পালে জোৰ কৰি হাত চাপৰিব যাওক বা নাজিৰাত মানুহে ফটক কৰি বুজি পায়